অকলশৰীয়া হৈ আছোঁ, ইয়াত দেখিছে এতিয়া কোনো নাই বৰ্তমান, বোলে তাতে এইকেইদিন বতৰটো অলপ বেছি বেয়া চলিছে। মই এতিয়া চাওক বতৰটো বেয়া কৰিবলৈ লৈছে, সোনকালে ভিডিঅ'টো শেষ কৰি ঘৰলৈ যোৱাৰ কথা। হাই ফ্ৰেণ্ডছ, আদৰ বাইদেউ সকলো, ৱেলকাম বেক টু মাই ইউটিউব চেনেল মাষ্টাৰ এম এক্স টিভি। আৰু আজি হৈছে 22 তাৰিখ, এইটো ভিডিঅ' কেইটা কেতিয়া চাইছে বাৰু নাজানো, কিন্তু আমাৰ ঘৰৰ ফালে অলপ নেটটো শ্ল' চলে, তাতে এইকেইদিন বতৰটো অলপ বেছি বেয়া চলিছে, সেইবাবে আমাৰ এটা ভিডিঅ' আপলোড কৰোঁতে দুদিন তিনিদিন সময় লাগি গৈছে। আৰু আজি বহুদিনৰ মোৰ ৰ'দটো অলপ ওলাই গৈছে, দেখিছে এনেই এইকেইদিন বতৰ বহুত বেয়া হৈ আছিলে, এনিটাইম বৰষুণে দি আছিলে, গতিকে ভিডিঅ' চিডিঅ' একো বনাব পৰা নাছিলোঁ। তো আজিৰ পৰা ফাইনেলি আমাৰ চাইকেলখনৰ মডিফিকেশ্যন ষ্টাৰ্ট হৈছে এটা দুটাকৈ। আৰু মই আপোনালোকক ইয়াৰ লাষ্ট ভিডিঅ'টোত কৈছিলোঁ যে চাইকেলখনৰ মডিফিকেশ্যন ষ্টাৰ্ট কৰিম বুলি, যদি আপোনালোকে সেইটো ভিডিঅ' চোৱা নাই সোনকালে চাই ল'বগৈ। আৰু এতিয়া মই আজি চেঞ্জ কৰিলোঁ গ্ৰিপ আৰু লগতে কেবল এডাল লগালোঁ, যেতিয়া আপোনালোকক আকৌ ভিডিঅ'টো কৈছিলোঁ যে চেঞ্জ কৰিমেই বুলি অতি সোনকালে। তো এইফালে আছে মোৰ চিকন্দৰ, তো এতিয়া আপোনালোকক ইয়াত এতিয়া ৰিভিউটো আৰম্ভ কৰোঁ। सजन रे पास तो आना, ना कभी मुझे छोड़ के जाना, ओ मेरे तू आशिक रहना, आशिक रहना। ओ सजन रे पास तो आना, ना कभी मुझे। তো গাইছ, আজি আপোনালোকে অলপ ভইচ কৰিলেও যথেষ্ট ভাল পাইছে চাগে আগতকৈ, কাৰণ মই এটা নতুন মাইক ইউজ কৰিছোঁ, পাৰিলে পিছত দেখুৱাই দিম। আৰু এইখন দেখিছে চিকন্দৰ ভিটো এইফালে আছে, আৰু যিহেতু এইকেইদিন বতৰ বেয়া মই আপোনালোকক ক'লোৱেই, সেইবাবে একদম পূৰা বোকা চোকা লাগি অলপ অৱস্থা বেয়া হৈ আছে। তো এইখন ৱাশ্ব কৰিম বাৰু, কিন্তু এইটো ভিডিঅ' নকৰোঁ, বেলেগ এটা ভিডিঅ' দেখুৱাম পাৰিলে। আৰু এইটো দেখিছে মই গ্ৰিপ চেঞ্জ কৰিছোঁ, আৰু যিটো আগৰ ডিলৰ আছিলে কেবুলডাল, কেবুলডাল লগাইছোঁ দেখিছে। এতিয়া আপোনালোকক মই ভালকৈ দেখুৱাওঁ যে গ্ৰিপছটো কেনেকুৱা কি কথা। তো এইটো হৈছে ৰাবাৰ গ্ৰিপছ, যিটো অফ ৰোডৰ কাৰণে ইউজ কৰা হয়। এইটোৰ প্ৰাইচ পৰিছিলে 200, আৰু ইয়াৰ এনেও অকল এই দুখৰহে দেখিছে। আৰু ইয়াত মই অলপমান কাষ্টম বনাই পেলাই যিটো আগৰ গ্ৰিপটোৰ লক আছিলে, লকটো দেখিছে, এই লকটো মই লগাই দিছোঁ আঠা দি পেলাই, এই চাওক লকটো দেখিছে। তো এতিয়া এইডাল একদম পুরো লকন গ্রিপৰ নিচিনা হৈ গৈছে, যেহেতু আগতে অলপ হলেও এনেকৈ ঘূৰি যায়, এতিয়া পুরো নুঘূৰে, পুরো অফ ৰোডিং, প্ৰপাৰ অফ ৰোডিং গ্ৰিপছ হৈছে। আৰু ইয়াৰ গ্ৰিপো যথেষ্ট ভাল হয়, আপোনালোকৰ হাতখনো কমফৰ্ট দিব। আৰু এইফালেও একেই দেখিছে, একদম পুরো বঢ়িয়া গ্ৰিপছ, বহুত কোমল হয়। আৰু মই অফলাইন মার্কেটৰ পৰা আনিছোঁ, গতিকে সেইবাবে মই লিংকটো দিব নোৱাৰিম আপোনালোকক, আপোনালোকে হয়তো অফলাইন মার্কেটত পাই যাব। আৰু এইডাল দেখিছে কেবুলডাল মই ফিটিং কৰিলোঁ, ফিটিং কৰা প্ৰচেছটো দেখুৱাব নোৱাৰিলোঁ কাৰণ বতৰ চতৰ বেয়া আছিলে অলপ। এইডাল দেখিছে কেবুলডাল, এইডাল বাৰু পিছৰ ডাল, ৰেয়াৰ ডিৰেলাৰ। আৰু এইডাল হৈছে ফ্ৰণ্ট ডিৰেলাৰ কেবুলডাল, এইটো দেখিছে, এতিয়া বাৰু বোকা লাগি আছে, লেতেৰা হৈ আছে। তো এইটো বহুত দীঘল আছিলে, গতিকে মই এনেকৈ থৈ দিছোঁ, কাৰণ পিছলৈও কামত লাগিব পাৰে। দেখিছে মই 3 স্পীডৰ পৰা 2 স্পীডলৈ ট্ৰান্সফাৰ কৰিছিলোঁ, ইয়াত দেখিছে এটা স্পীড মানে এটা ক্ৰেংকছেট নাই, গতিকে মই 2 স্পীডতে থৈছোঁ। আৰু ইয়াত কিন্তু অৰিজিনেলি 3 স্পীড আছে, গতিকে ইয়াৰ নাম্বাৰিংকেইটা মই আঁতৰাই দিছোঁ। আৰু ইয়াত যিকেইটা এডজাষ্টেবল নট আছিলে, এই নটকেইটা মই এডজাষ্ট কৰি দিছোঁ যাতে 2 স্পীডতকৈ আৰু এইফালে নাহে, কাৰণ এইফালে আহিলে চেইনডাল এইফালে নামি যাব বাৰী চাইডে, গতিকে এই নটত এডজাষ্ট কৰি থৈছোঁ দেখিছে। তো গাইছ, শ্বিফটিং কৰি দেখুৱাবলৈ এতিয়া মই যিহেতু অলপ অকলশৰীয়া হৈ আছোঁ, ইয়াত দেখিছে এতিয়া কোনো নাই বৰ্তমান, গতিকে মই অকলে কৰিবলৈ অলপ দিগদাৰ হৈছে। আৰু সকলোৱে জানেই যে শ্বিফটিং কেনেকৈ হয়, আৰু পূৰা প্ৰপাৰলি হৈছে, বহুত ধুনীয়াকৈ কাম কৰিছে, আৰু সেইটো আৰু নেদেখুৱা বুলি হৈছিলোঁ। আৰু আজিৰ ভিডিঅ' এইটোৱে আছিল, বেছি দীঘল নহয়, গাইছ অলপ দেৰি আগলৈকে ৰ'দ দি আছিলে, আকৌ এতিয়া চাওক বতৰটো বেয়া কৰিবলৈ লৈছে। আকাশত বাৰু ডাৱৰ বেছি নাই, কিন্তু ৰ'দটো কমি গ'ল, হয়তো বৰষুণ আহিবও পাৰে, ক'ব নোৱাৰি, সোনকালে ভিডিঅ'টো শেষ কৰি ঘৰলৈ যোৱাৰ কথা। তো গাইছ, মই শ্বৰ্ট শ্বৰ্ট ভিডিঅ' এইকাৰণে বনাই আছোঁ, কাৰণ বেছি লং ভিডিঅ' হ'লে আপোনালোকে চাই হয়তো ইণ্টাৰেষ্টিং নাপাবও পাৰে, ব'ৰ হৈ যাব পাৰে, গতিকে মই শ্বৰ্ট শ্বৰ্ট ভিডিঅ'বোৰ দিবলৈ চেষ্টা কৰিছোঁ, পিছলৈ হয়তো লং দিবলৈ পাৰিমগৈ চাগৈ। তো আজিৰ ভিডিঅ' এইটো আছিল, কেনেকুৱা পালে কমেণ্ট কৰি জনাব, যদি ভাল পালে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, গতিকে আজিলৈ বাই বাই। Close.